সভাখন গোটেই দৰং জিলাৰ জ্যেষ্ঠ বিজেপিৰ কৰ্মীসকলক লৈ আমি মানে আজি তেওঁলোকক আমন্ত্ৰণ জনাই আমি এই সভাখন কৰিছোঁ। ইয়াৰ এটাই উদ্দেশ্য, আজি কিছু বছৰ ধৰি মানে দৰং বিজেপিয়ে হওক মণ্ডল পৰ্যায়ত মানে এই জ্যেষ্ঠ কৰ্মীসকলক কোনো সভা সমিতিত তেওঁলোকে তাৰমানে নামাতে। মোটামুটি এটা কথাই আমি ক'ব পাৰোঁ যে আমি অৱহেলিত। চাওক, মই নিজে 1991 চনত দলত কাম কৰিছিলোঁ, দলৰ মানে মেম্বাৰশ্বিপ আমি হৈছিলোঁ, তাৰ তথ্য পাতি আমাৰ হাতত এতিয়াও আছে। আমি এতিয়ালৈকে মই ব্যক্তিগতভাৱে এটা কথা মই ক'ব বিচাৰিছোঁ, যোৱা 5 বছৰত জিলাই হওক মণ্ডলৰ পৰ্যায়ৰ পৰা কোনো এখন সভা সমিতি এটা ফোন বা আমাক কোনো এখন চিঠি পত্ৰই বা দি আমাক সভালৈ নামাতে। চাওক, আমি এতিয়া ভেটি বনাই যদি এনেকুৱা অৱস্থা এটা হয় আমি দলত কিয় কাম কৰিলোঁ? আমি ভেটি বনালোঁ, আমি ঘৰ বনালোঁ, এতিয়া আমি ঘৰৰ ভিতৰত সোমোৱাৰ সুবিধাটো আমাৰ নাই। আৰু ময়ে নহয়, ইয়াত উপস্থিত থকা তেনে ব্যক্তিসকলকে আজি মতা হৈছে বাছি বাছি যে আমি এতিয়া কি কৰিব লাগে, আমাৰ কৰণীয় কি। আমি এনেকৈ ভেটি বনাই থ'লোঁ, ঘৰত বেলেগে সোমাল আৰু আমি ঘৰৰ ভিতৰত সোমাব পৰা নাই। এতিয়া আমি সদায় বাহিৰতে থাকিম নেকি? যদি ভিতৰত সোমাব লাগে বা ভিতৰত সোমাব আমাৰ চেষ্টা কৰা যায়, তেতিয়াহ'লে আমি গোটেইবিলাকে লগ হৈ এটা আগন্তুক দিনত চিন্তা চৰ্চা কৰিব লাগে বুলি আজি আমি বহিছোঁ। ভিতৰত সোমোৱা মানুহবিলাকতো এইবিলাক আমি দেখুৱাই দিব নালাগে, এইটো ৰাইজে দেখা পাইছে। গোটেই আজি গোটেই অসমতে যিসকল ব্যক্তি আপোনালোকে দেখা পাইছে, কিন্তু মই এইখিনিতে এটা কথা ক'ব খোজোঁ, সেইসকল ব্যক্তি আমি আহিব নালাগে বুলি নকওঁ, যাব লাগে বুলি নকওঁ, তেওঁলোককো আমি শ্ৰদ্ধা জনাইছোঁ, থাকক। কিন্তু পুৰণা মানুহখিনিও লগত ৰাখি তেওঁলোকে মানে দলটো আগুৱাই নিয়াৰ কথাটো শিকিব লাগে তেওঁলোকে। অৱহেলিত মানে এনেকুৱা হৈছে, তাৰমানে মই দেখাত বিশেষকৈ আমাৰ দৰঙতে হওক প্ৰায়বিলাক মানে বিষয়ববীয়া জিলাৰ সভাপতিকে ধৰি মণ্ডলৰ কিছুমান বিষয়ববীয়া তাৰমানে তেওঁলোক নতুন, আমাতকৈ বহুত পিছত অহা তেওঁলোক। সেইকাৰণে তেওঁলোকে দায়িত্ব পাইছে, আমি দায়িত্ব তেওঁলোকে ল'ব নালাগে বুলি আমি নকওঁ, কিন্তু তেওঁলোকে শিকা নাই আজিও যে পুৰণা মানুহখিনিক মাতি আনি যে কেতিয়াবা সন্মান জনাব লাগিব, এই কথাখিনি তেওঁলোকে শিকা নাই। আৰু বহুতে ভাবে তাৰমানে দলটোত তাৰমানে এনেই বিজেপিৰ এটা হাৱা আহিছে, জিকি যাম বুলি। আচলতে ইণ্টাৰনেল তলৰ কৰ্মীসকলে যদি মনে মনে বহি থাকে, পুৰণা মানুহসকল, তেতিয়াহ'লে কেনেকৈ জিকিব? যোৱাবাৰ মঙলদৈ বিধানসভা সমষ্টিত এইটো অৱস্থা হৈছে, আৰু ইয়াৰ পিছত বেলেগতো হ'ব পাৰে। কাৰণ তেওঁলোকে ভাবিছে তাৰমানে আমি কষ্ট নকৰাকৈ তাৰমানে দলত আহিলেই দলটো জিকি যায়, এইটোতো সহজ কথা নহয়। ৰাইজে চিন্তা চৰ্চা কৰিহে ভোট দিয়ে দলত, নাই ভাগ লোৱা কথাটো আমি এতিয়াও আমাক আমি যি ক'লোঁ 5 বছৰ আমাক কোনো ধৰণৰ যোগাযোগ আমাৰ লগত নাই, আৰু অহা দিনত কেনেকৈ ভাগ ল'ব আমি আজিয়ে ক'ব নোৱাৰিম। সেইকাৰণে আজি আমি আলোচনা চলি আছে, আমাৰ কৰ্মীসকলে মাননীয় ব্যক্তিসকল আমাৰ লগত আছে, ছিনিয়ৰ ব্যক্তিসকল, আমি এটা সিদ্ধান্ত ল'ম। আমি এই প্ৰস্তাৱটো আপোনালোকৰ জৰিয়তেও আমি দিছোঁ বা তেওঁলোককো আমি জনাব বিচাৰিছোঁ, তৎকালীনভাৱে যদি তেওঁলোকে দলৰ কথা চিন্তা কৰে, আমাৰ আজি সভাখনৰ ব্যক্তিসকলৰ লগত আমাক বহিব লাগে, আলোচনাত আহিব লাগে। আলোচনাত নাহিলেও আমি এটা সিদ্ধান্ত লৈছোঁ আজি যে আমি পৰৱৰ্তী আকৌ বহিম, আমি পুৰণা ব্যক্তিসকল লৈ আমি একেলগে আকৌ সিদ্ধান্ত ল'ম কি কৰিম। এতিয়া জেনেৰেল পাব্লিকে জনসম্পৰ্কৰ কথাটো যেনেকৈ শুনিছে আমি শুনিছোঁহে, আজি জনসম্পৰ্ক অভিযানটো চলাব লাগিছিল ক'ত? যিসকলে চলাইছে সমষ্টিৰ ভিতৰত পুৰণা পুৰণা যিসকল দলীয় ব্যক্তি আছে তেওঁলোকৰ ঘৰকো দুই এজনে যাব, এজনৰ ঘৰত যাব লগা আছিল যে আপোনাক শুভেচ্ছা দিব আহিছোঁ আমি, আপুনি অলপ সহায় কৰক। আমিতো গম পোৱা নাই, এইটো ক'ৰবাত গৈছে নেকি? আমিও পুৰণা মানুহ, আমাকতো জড়িত কৰিব লগা আছিল, নকৰিলে, এতিয়ালৈকে কৰা নাই। আমাৰ মাননীয় সাংসদ আছিলে দিলীপ শইকীয়া ডাঙৰীয়া, আৰু তেখেত ছিনিয়ৰ মানুহ হিচাপে এটা কাম কৰিব পাৰিলে হয় তেখেতে, যে দৰঙৰ গোটেইখিনি পুৰণা ব্যক্তিক লৈ এখন সভা অনুষ্ঠিত কৰিবৰ কাৰণে জিলাৰ সভাপতিক দায়িত্ব দিব তেওঁ পাৰিলে হয়, কিন্তু তেওঁ নকৰিলে। আৰু তেওঁৰ এতিয়া কাৰ্যকালহে হ'ব হৈছে এতিয়া। আমি মানে তেওঁকে লোক দিব লাগিব, মই দিব লাগিলে, মই পুৰণা মানুহ, মই জানা তেওঁ পুৰণা মানুহ, তেওঁৰ কাৰ্যকালত পুৰণা মানুহসকলক লৈ দৰঙৰ এখন সভা। তাৰমানে আজি কিছু বছৰ ধৰি আমাৰ পুৰণা যিখিনি বিজেপি মানে প্ৰতিষ্ঠাকালৰ যিখিনি বিজেপি, সেই বিজেপি ৱৰ্কাৰখিনি বা নেতা কিছু বঞ্চিত হৈ আছে, মানে তেওঁলোকক কোনো ধৰণৰ সংগঠনতো জড়িত কৰা নাই বা কোনেও তাৰমানে নিবিচাৰেও, বা যি আমাৰ প্ৰতিনিধি আছে লোকসভা হওক মণ্ডল কি বিধানসভা হওক
তেওঁলোকেও তাৰমানে বিশেষ গুৰুত্ব নিদিয়ে, নিদিয়াৰ কাৰণে তেওঁলোকে আজি ইয়াত আহিল, আহি মানে একেলগ হ'ল, এটা প্ৰীতি ভোজনকে খাওঁ মনৰ দুখত, সেইটোৱে মেইন উদ্দেশ্য, যে বহুত দিন লগ পোৱা নাই, গতিকে আমি একেলগ হৈ এটা প্ৰীতি ভোজন কৰোঁ বুলি প্ৰীতি ভোজনৰ আয়োজন কৰিলে কেইজনমানে। আৰু তাত যিহেতু বহু সংখ্যক পুৰণা ৱৰ্কাৰ আহিছে, গতিকে ইজনে সিজনৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিছে, কেনেকৈ বিজেপি কৰিছিল, আগৰ বিজেপি কি আছিল, এতিয়াৰ বিজেপি কি, এইখিনিয়ে চৰ্চা হৈছে মূলত। এইটো মানে 90 দশকত বিজেপি কেনেধৰণে কৰিছিল, কেনেধৰণে কৰিছিল তেওঁলোকে, বা আমি কৰিছিলোঁ, আৰু এতিয়াৰ বিজেপিৰ ৱৰ্কাৰবিলাকে কেনেধৰণে পাৰ্টি কৰিছে, এই বস্তুটো অলপ তুলনা হৈছে তাৰমানে। তেতিয়া বহুত কষ্ট কৰি, বহুত ত্যাগ কৰি বিজেপিৰ ৱৰ্কাৰখিনিয়ে কাম কৰিছিল, আৰু সেইকাৰণে কমন পিপুলৰ মাজত মানে তেওঁলোক অতি জনপ্ৰিয় হৈ পৰিছিল, আৰু তেওঁলোকৰ ফালে চায়ে ভাৰতীয় জনতা পাৰ্টিত ৰাইজে যোগদান কৰিছিল। কিন্তু এতিয়া কিছুদিনৰ পৰা লক্ষ্য কৰা গৈছে যে তাৰমানে বিজেপিৰ ৱৰ্কাৰবিলাকৰ ওপৰত ৰাইজ কিছু অতিষ্ঠ হৈছে, গতিকে আজিৰ সভাখনত সেইখিনি কথা আলোচনা হ'ল। আৰু এই পৰামৰ্শখিনি দলটো ভাল কৰাৰ স্বাৰ্থত যে আগন্তুক দিনবিলাকত কি কৰিব লাগিব, এইখিনি কথা আলোচনা কৰি আমাৰ জিলা সমিতিলৈ পৰামৰ্শমূলক প্ৰস্তাৱ প্ৰেৰণ কৰিব। মানে আগৰ ৱৰ্কাৰখিনিয়ে যেনেকৈ নিজে ত্যাগী মন এটা আছিল, কিন্তু আজিকালি ৱৰ্কাৰবিলাকৰ ত্যাগী নাই, যেনে জ্যেষ্ঠজনক সন্মান জনোৱাটো এটা কেডাৰ এজনৰ এটা ভাল লক্ষণ হ'ব লাগে, কিন্তু এতিয়াতো তেওঁলোকে জ্যেষ্ঠজনকে চিনি নাপায় এতিয়াৰ ৱৰ্কাৰবিলাক। তেওঁলোক বিজেপিয়ে, তেওঁলোকো বিজেপিয়ে, কিন্তু তেওঁলোকক অলপ ট্ৰেইনিং চেনিং দিব লগা আছে, প্ৰশিক্ষণ কৰাব লাগিব, তাৰপিছত তেওঁলোকো ঠিক হৈ যাব। বঞ্চিত ঠিক নহয়, মানে যেতিয়া কিছুমান নতুন মানুহে দায়িত্ব ল'ব তেতিয়া মানুহ কিছুমান চিনি নাপায় কোন পুৰণা আছিল, কোনে ইমান কষ্ট কৰি দলটো কৰিছিল, সেইবিলাক কথা তেওঁলোকে নাজানে, তেওঁলোকৰ অজ্ঞাতৰ কাৰণে এইটো হৈছে, জ্ঞাত নহয় তেওঁলোক কোন কোন আছিল। এতিয়া পুৰণা মানুহ 2-4 যদি তাত থাকি যায় তেতিয়া গম পালে হয় যে দলটো কোনকেইজন মানুহে কোনবিলাক আছিল আচল সতীৰ্থ, গম পালে হয় সেইটো। আজি আমি দৰং জিলাৰ বহুত কৰ্মী নাই, প্ৰায় 100 কৰ্মী আমি লগ লাগিছোঁ, সকলোখিনি পুৰণি কৰ্মী, একদম প্ৰতিষ্ঠাপক কৰ্মী এইবিলাক, মাজতে 2 আমাৰ মাজৰ পৰা হেৰাই গৈছে। এনেকৈ বহুত কষ্ট কৰি পাৰ্টিটো ইমানখিনি কৰাৰ পিছত আমাৰ পাৱাৰ যেতিয়া পালোঁ পাৰ্টিত, ভাৰত মানে আধাৰ বিভিন্ন চৰকাৰ গঠন হৈ গ'ল, তেতিয়াৰ পৰাই তাৰমানে আমাৰ পুৰণা কৰ্মীখিনিক যেন প্ৰয়োজন নাই এনেকুৱা এটা অনুভৱ তেওঁলোকে কৰিছে নেকি, এতিয়া আমাৰ যিবিলাক ওপৰৰ নেতাবিলাক আৰু, তেতিয়া কমিটিবিলাকো চেঞ্জ হৈ গ'ল। আমাৰ ধৰ আগৰ পুৰণা কমিটিবিলাক, আমাৰ মণ্ডল কমিটি থাকে, পঞ্চায়ত কমিটি থাকে, তাৰ মণ্ডল আপোনাৰ ডিষ্ট্ৰিক্ট কমিটি থাকে, তাতে নতুন নতুন মানুহে কমিটিত অংশগ্ৰহণ কৰিলে, কৰাৰ পিছত আমাৰ হয়তো পুৰণা কৰ্মীবিলাকক তেওঁলোকে হয়তো চিনিয়ে পোৱা নাই, আৰু তেওঁলোকে চিনিবলৈ যত্নও কৰা নাই, কাৰ কাৰণে আজি বিজেপি ধৰ ইমানখিনি হ'লেই, যাৰ কাৰণে আমি মানে বঞ্চিত হৈ আছোঁ। বঞ্চিত হৈ থকাৰ পিছত যদিও বঞ্চিত হৈ আছোঁ, কিন্তু আমি ইলেকশ্যন আমি বাদ দিয়া নাই, আমি দলটোৰ বাদ দিয়া নাই, কাৰণ আমি এটাই উদ্দেশ্য কৰি অটল বিহাৰী বাজপেয়ীৰ দিনতেই আমি বুজি পাইছিলোঁ যে ভাৰতীয় আৰ্য সংস্কৃতি, সনাতন যিটো সংস্কৃতি, তাক জীয়াই ৰখাৰ দল এটাই হৈছিল ভাৰতীয় জনতা পাৰ্টি। আৰু এইটো আদৰ্শক লৈয়ে আমি পাৰ্টিলৈ আহিছিলোঁ, আৰু পাৰ্টিলৈ আহি আমি নিষ্ঠা সহকাৰে আজিলৈকে কাম কৰি আছোঁ। আমাক আজি চৰকাৰ অহাৰ পিছত আমি বহুত কথা গমেই নাপাওঁ, মেল মিটিঙো কিছুমান কথাৰ ক্ষেত্ৰত গম নাপাওঁ, আৰু ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত নাই, আমি বাবতে নাই, কাৰণ নতুন কমিটি গঠন হোৱাৰ পিছত হয়তো আমাক তাৰমানে কমিটিত বা ডিষ্ট্ৰিক্ট কমিটিতে হওক বা বিভিন্ন ক্ষেত্ৰত ৰাখিব লাগে বুলি নাই, এতিয়া তেনেকুৱা অনুভৱ কৰিলোঁ। আমি নিষ্ঠাপন কৰ্মীখিনি কিন্তু আমি আঁতৰি অহা নাই, কিন্তু কথা হ'ল কি, এইবিলাক ক্ষেত্ৰত আমাৰ যিকোনো ক্ষেত্ৰতে হওক, মানে নতুন নতুন কিছুমান কৰ্মী সোমাই আহিল, আহি নতুন নতুন কিছুমান কৰ্মীয়ে দায়িত্বভাৰ লৈছে, বুথ সভাপতিকে ভিতৰ কৰি দায়িত্ব লৈছে, গতিকে তেওঁলোকে বিজেপিৰ আদৰ্শৰ কি, নীতি নিয়ম কি, বহুতে হয়তো নাজানে, নাজানি নিজৰ স্বাৰ্থ পূৰণ কৰিবলৈ যাওঁতে আমাৰ কিছুমান মানে উপযুক্ত মানুহ আমাৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে, যাৰ কাৰণে আমি অনুভৱ কৰিছোঁ যে বিজেপি অটল বিহাৰী বাজপেয়ী বা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বা হিমন্ত বিশ্ব শৰ্মাই যিমান ভাল কাম কৰি আছে, যেন মানে তলত মানে একোৱেই যেন কৰা নাই, এনেকুৱা অনুভৱ মানুহখিনি কৰিব আৰম্ভ কৰিছে। এতিয়াতো কথা হ'ল কি, ইয়াৰ আগতেও আজি কংগ্ৰেছ চৰকাৰ ধ্বংস হোৱাৰ কাৰণটো কি, কংগ্ৰেছ চৰকাৰ ধ্বংস ঠিক তেনেকুৱা কেইজনমান ব্যক্তিগত ব্যক্তিৰ কাৰণে কংগ্ৰেছ ধ্বংস হৈছে, গতিকে তেওঁলোকে আহি কংগ্ৰেছৰ দিনত
সবকে মই কোৱা নাই কথাটো তাৰ আছে আমি আমাৰ চকুত পৰিছে কিন্তু আমি কলি কেউ আমাৰ যিহেতু নেকি পাৱাৰে নাই আমি এটা এটা সময়ত আছিলোঁ এতিয়া আমাৰতো প্ৰয়োজন নাই গতিকে এই যিটো সময়ত মানে তেওঁলোক আহিছিল যেনেকৈ আহিছে তেওঁলোক আকৌ হয়তো গুচি যাব পাৰে যদি স্বাৰ্থ পূৰণ নহয় যিবিলাক কংগ্ৰেছৰ পৰা আহিছে নে তেনেকুৱাটো আমি দেখিছোঁ সেইকাৰণে আজি দৰং জিলাৰ কৰ্মী ইয়াতে লগ হৈছোঁ।